অ'কে দোস্তো, আপোনালোকে কৰোণাৰ পিছত কলৈকে যাব বিচাৰিছিল? কৰোণা শেষ হোৱাৰ পিছত মই হ'লে ডাইৰেক্ট মোৰ প্লেনিং আছিল, মই হ'ল জকো ভেলীলৈ ওলাম বুলি। এদিন কিন্তু জকো ভেলী ওলাই আহিলোঁ, আজি জকো ভেলী আহিলোঁ, আপোনালোকক জকো ভেলীৰ বিষয়ে দেখাম কেনেকুৱা কি। কথাটো কি হ'ল জানে, যিমান আপুনি জেগা ঘূৰিব ইমান আপোনাৰ মেমৰি হৈ থাকিব আৰু ইমান কাহিনী বনি থাকিব। হেল্ল' ব্ৰ, মাই নেম ইজ চিৰঞ্জীৱ। মই আজি আপোনালোকক দেখাম জকো ভেলীৰ কেইটামান মনোৰম দৃশ্য। আমি যেতিয়া জকো ভেলীলৈ যোৱাৰ প্লেনিং কৰিছিলোঁ তেতিয়া বিভিন্নজনে বিভিন্ন কথা কৈছিল। কিছুমানে ভয় লগা কথা কয়, কিছুমানে ভাল লগা কথা কয়, কিছুমানে ভাল ভাল এক্সপিৰিয়েঞ্চৰ কথা কয়, কিন্তু তাৰ মাজতে আৰু বহুজনে বহু কথা ক'বই আৰু। ঠিক আছে বাৰু, কিন্তু জকো ভেলীৰ বিষয়ে আপুনি জানিব মন নাযায়নে? ঠিক আছে, মই কৈ দিছোঁ। জকো ভেলীৰ অৰ্থ হৈছে আত্মাহীন উপত্যকা, কিন্তু আমি কিছু কিছুমানে জকো লিলিৰ দেশ বুলিও কোৱা হয়। মানে ইয়াত প্ৰায় ডিচেম্বৰ, মানে কোনোবা এটা নৱেম্বৰ ডিচেম্বৰ মানত জকো ফুল ফুলে, মানে জকো লিলি ফুলে, যিটো মানে ৰেয়াৰ এটা ফুল হয়। ভিচেমা প্ৰচলিত আংগামী নগাসকলৰ লেংগুৱেজ জকো, জকোৰ অৰ্থ হৈছে আত্মাহীন, মানে যাৰ আত্মা নাই, এইটো কোৱা হয়। আৰু ফাইনেলি আমি জকো যোৱা ৰাস্তাটোলৈকে গৈ আছোঁ, এইটো মেইন ৰাস্তা হয়। তাৰপিছত আমাৰ লগত আহিছে কেইটামান ইয়াৰে ডিমাপুৰৰ নাগা ল'ৰা ছোৱালী। জকোত আহিলে এটা কথা মনত ৰাখিব লাগিব, এইটো কিচেমাৰ পৰা কেতিয়াও, এইটো কিয়া বুলি দাদা, কিচেমা, অঁ কিচেমা তলৰ পৰা কেতিয়াও খোজকাঢ়ি আহিবলৈ চেষ্টা নকৰিব। তাৰপৰা এই মাজলৈকে, প্ৰায় ওপৰলৈকে 1700 টকা বা 1500 টকাত এটা গাড়ী পায় ভাড়াকৈ। সদায় গাড়ী ভাড়া লৈ আহিব লাগে ইয়ালৈকে ওপৰলৈকে, নহ'লে ৰাস্তা বেয়া। তাৰপৰা আহিলে মানে কমেও 3-4 ঘণ্টামান লাগিব খোজকাঢ়িয়ে। এতিয়া মই যিটো জেগাত আকৌ ব্লগ বনাই আছোঁ, এইটো জেগাৰ পৰা আকৌ ওপৰলৈকে আপোনাৰ বহুত টাইম লাগিব। এতিয়া মই আৰু ভাস্কৰ আহিছিলোঁ, আমি দুটাই যাম, লগতে গাইডটো আহিব বুলি ভাবিছিলোঁ। মানুহ নাথাকিব, একদম আমন জিমন, একো ভাল নালাগিব পৰিৱেশটো বুলি ভাবিছিলোঁ, কিন্তু পৰিৱেশটো খুবেই ভাল লাগিল। ইয়াৰে ডিমাপুৰৰ কেইটামান ল'ৰা ছোৱালী আহিছে, ইহঁতৰ লগত আমি এতিয়া একেলগে গৈ আছোঁ। ইহঁতৰ লগতে চাম এইকেইদিন জকত যি এক্সপ্ল'ৰ কৰিব আছে। আজি আমাৰ গাইড হিচাপে আছে আমাৰ জেমছ, আমাৰ জেমছ ভাই। যদি কিবা নাগালেণ্ড, যদি ইয়াৰ জকো ভেলী আহিব বিচাৰে তেতিয়াহ'লে জেমছ ভাই কণ্টেক্ট কৰি আহিব পাৰে। আৰু মোৰ পিছপিনে কিবা ধুনীয়া ধুনীয়া একদম ডিমাপুৰৰ ল'ৰা ছোৱালী এটা এটাকৈ আগবাঢ়ি আছে। অ' পিছে মে বি এ, আৰু আৰু পিছত বহুত আছে। মেহো নাম বতা দিছে, পিছে মে 4-5 জনীমান আছে। দুখ পা গেয়া, আহি থাকক লাহে লাহে, লাহে লাহে আহি থাকক, একেলগে যাব লাগিব ওপৰলৈকে। এ কিছাত যোৱা নাই,
धीरे धीरे हम दो दिन के लिए जा रहा हूँ, बट चांदे में आने का मन है, बट आज जाकर वहाँ पे रहने के बाद ही पता चलेगा। आप लोग कहाँ से आए हैं? गुवाहाटी। गुवाहाटी हाँ, मेन टाउन से। हाँ दोनों दोस्त दोस्त एक्सपीरियंस আছে, কিন্তু ভাস্কর ইমান নাই, ভাস্করে জলদি বাগরি নপরিলে হল আর। কিন্তু বাইর দুটার লগত কথা পাতি পাতি ভাস্কর ভাগর এরাই গৈছে, আর ঠান্ডা বতাও দিছে ধুনিয়া, কি চেঁচা হাওয়া দিছে, একুই ফিল করা নাই, গরম যেন লগাই নাই। এটা গ্রুপ আগত গৈছে, আমি মাজত, ওর একটা গ্রুপ পিছত আহিছে। তিনটা গ্রুপ হয়ে আছে। আর জকলে আহিলে এটা কথা, কিন্তু নিজে মন করব লাগিব, যদি তাত টেন্টটো টেন্ট যদি তাত নানে তেতিয়াহলে খরচা এক্সট্রা হয়ে যায়, টেন্টটো নিজে কিনি আনিব লাগে, কিনি আনি পিনি থাকি গলে মানে ভাল, আর যা খোয়া বস্তু নিজে লৈ গলে ভাল, নহলে তার ডাবল ডাবল লয়। এতালে গৈ পোৱা নাই, কোৱা শুনিছো আৰু, আজি গৈ পাই চাম কেনেকুৱা হ'ব। বহুত মানুহ আহি জিৰাই গৈছে, এইটো জকৰ ৰাস্তা। এটা এটাকে বহুত তলৰ পৰা আহিছে। ৱেলকাম টু জকো। আমি প্ৰায় কিমান ষ্টেপ, কমেও 6-8,000 মান ষ্টেপ তলৰ পৰা বগাই আহি প্ৰায় 2,000 ফিট ওপৰলৈকে আহিলোঁ। আৰু এইখনে হ'ল, এইটো ৰাস্তাই হ'ল জকো ৰাস্তা। আৰু এই যিমান পাহাৰ দেখিছে নহয়, এই পাহাৰকেইটাই হ'ল জকো পাহাৰ, জকো ভেলী। মানে এইডোখৰ পৰা জকো ভেলী ষ্টাৰ্ট হয়, এইটো ভেলীটো ইয়াৰ পৰাই ষ্টাৰ্ট হয় এই পাহাৰৰ পৰাই। আচ্ছা, এতিয়া আপোনালোকক বহুত জেগাই দেখাই যাম, কিন্তু তথাপিও ইয়াৰ কিছুমান আমাৰ লগৰকেইটাই কৈ আছিলে গাইডৰ বিষয়ে ক'বলৈ। ঠিক আছে, ইয়াত জকো ভেলীলৈ কেনেকৈ আহিব লাগে তাৰ বিষয়ে মই এতিয়া চমুকৈ কৈ দিছোঁ। ৰাস্তাটো দেখাই দেখাই আৰু বোকাময় ৰাস্তা, তথাপিও অলপ শুনিব, অলপ চাব। যেতিয়া আমি ডিমাপুৰৰ পৰা আহিছিলোঁ কুহিমালৈ, তেতিয়া প্ৰায় ডিমাপুৰত কিছু তাত শ্বেয়াৰ টেক্সি পায়, ৰিজাৰ্ভ কৰি আহিবলগীয়া পৰে, তাতে পাৰ হেড 600 লয়, আৰু কুহিমা টু ভিচেমা পাৰ হেড 800 লয়, আৰু ভিচেমাটো মানে যিটো ট্ৰেকিং পইণ্টলৈকে য'লৈকে গাড়ী যায় তাত 1-2 ঘণ্টা ৰাস্তা হয় আমি খোজকাঢ়িলে, কিন্তু গাড়ীটো অলপ টাইমটো শ্বৰ্ট কৰি দিয়ে, কমেও 5-6 কিলোমিটাৰমান ৰাস্তাৰ ওপৰ উঠিব লাগে। কিন্তু এই ৰাস্তাটোত বচাবৰ কাৰণে তাত গাড়ী এখন যায়, আৰু যিটো গাড়ীটো য'ত ট্ৰেকিং পইণ্টত ৰখাই দিয়ে তাৰ পৰা ওপৰলৈকে 5 ঘণ্টা ৰাস্তা খোজকাঢ়িব লাগে জকো পইণ্টলৈকে। এইটো কাৰণে তাতে গাড়ীত উঠাব হ'লে মানে তাত 1600 লয় গাড়ীকেইটাই। ঠিক আছে, আৰু কেনেকৈ আহিব লাগে এইটোতো ক'লোৱেই, আৰু কি কি লৈ যাব লাগে, কি কি লৈ যাব লাগে মানে এইটো বোকাময় ৰাস্তা দেখিছেই। ইয়াত আপোনাৰ ফাৰ্ষ্ট টাইম লৈ আহিব লাগিব ৰেইনকোট,
ইয়াতে বৰষুণটো কেতিয়া দিয়ে কেতিয়া নিদিয়ে কোনো ঠিকনা নাই, সেইটো কাৰণে ৰেইনকোটটো লৈ আনিবই লাগিব। আৰু পিছলি নপৰাকৈ ভাল মানে গ্ৰিপ থকা জোতা আনিব লাগিব। আৰু অলপ ঠাণ্ডা পৰেগৈ সন্ধিয়া মানে বোলে, সেইটো কাৰণে মানে অলপ গৰম কাপোৰ লৈ আনিব লাগে। পাৰিলে মানে আপোনালোকে নিজৰ টেণ্টৰ ব্যৱস্থা কৰিলে মানে ভাল, কেতিয়াবা মানে ডৰ্মেট্ৰিত থাকিবলৈ জেগা নোহোৱা হৈ যায়। আগৰকেইটা দেখিছে নহয় সিহঁতে নিজৰ টেণ্ট আনিছে। আৰু ডৰ্মেট্ৰিত থাকিব হ'লে মানে পাৰ নাইট কিবা 50 ৰুপিজকৈ লয়, তাত প্ৰতিটো বস্তু কম্বল এখন ল'লেও 50 টকা, গাৰু এখন ল'লেও 50 টকা, চব মানে 50 ৰুপিজ 50 ৰুপিজ দিব লাগে। আৰু তলৰ পৰা খানাটো নিলে মানে ভাল, মানে খানা মানে যিবিলাক লাইট ফুড এইবিলাক নিলে মানে ভাল, ধৰক মেগী, কাপ নুডলছ এইবিলাক, ব্ৰেড এইবিলাক নিলে মানে তলৰ পৰা নিলে ভাল। ওপৰত মানে অকল মেগী কাপ নুডলছ পায়, ইয়াতে আপোনালোকে কিনিলে য'ত নেকি 30 টকাৰ বস্তুটো 60 টকা দি খাব লাগে, মানে ডাবল দাম, কিন্তু ল'বই আৰু দিয়কচোন, ইহঁতেও এই তলৰ পৰা আনিবলগীয়া পৰে। সেইটো কাৰণে নিজে ওপৰৰ পৰা আনিলে মানে অলপ সস্তাকৈ পাৰে আৰু, কিন্তু ওপৰৰ পৰা যদি আশা কৰি যায় তেতিয়াহ'লে ডাবল ডাবল দিব লাগিব। এইটো ৰাস্তা, ইয়াতে পানী পানীও মাজে পানী কিন্তু তলৰ পৰা নানিলেও হয়, যিহেতু ইয়াতে নিজৰাৰ পানী বয়ে থাকে, ইয়াত কিন্তু পৰিষ্কাৰ পানী, ইয়াৰ পৰা খাব পাৰি পানীটো। অলপ মানে জংগল ৰাস্তা বুলি ইমানো জংগল নহয় আৰু, ইয়াত মানুহ অহা যোৱা কৰিয়ে থাকে, দিনত কমেও 400-500 মানুহ নামি আহে, আকৌ 400-500 মানুহে উঠি আহে, সেনেকৈ আৰু। এই নাগালেণ্ডৰ দৃশ্য যিটো সঁচাকৈ পূৰ্ব। ৱেলকাম টু জোক, চালে চকু ৰোৱা ওপৰত ডাৱৰ, এইপিনে সেউজীয়া ৰম্য ভূমি, গা জোৰ পেলোৱা বতাহ যাক, আৰু আমি দুটা যিটো তলৰ পৰা বহুত হাজাৰ ফুট ওপৰত উঠি আহি যেতিয়া কষ্টৰ মূল্যটো যেতিয়া ইয়াত যে অপূৰ্ব সৌন্দৰ্য দেখা পাওঁ নহয়, মনটো কিবা এটা ভাল লাগি যায় সঁচা সঁচা। আৰু এই দৃশ্য চাবলৈ ইমান দূৰৰ পৰা আহিছিলোঁ আৰু ইমান কষ্ট কৰি তলৰ পৰা ট্ৰেকিং কৰি আহিছিলোঁ, মোৰো কষ্ট ভাস্কৰৰো কষ্ট, কিন্তু এজাক গ্ৰুপ পালোঁ বুলিহে, নাগালেণ্ডৰে ডিমাপুৰৰ এজাক পালোঁ বুলি। এই এটা আহিছে, তাইক দেখাই দিয়া, বহুত আচ্ছা মতলব দোস্ত পেহলে বাত কিয়া ইসনে হামসে ফার্স্ট দোস্ত ইন ডিমাপুর অর নাগালেন্ড, তো ইয়ে নাজারা তো দুসরি জায়গা নেই দেখনে কো মিলতা হ্যাঁ। ইমান দূৰ দেখাৰ পিছত আমি ভবাই নাছিলোঁ, কিন্তু আৰু আৰু এতিয়াও বহুত দেখাব বাকী আছে, আৰু চাই থাকিব। এইটো ওপৰৰ পৰা বহুত হাজাৰ ফুট ওপৰত, এইটো যিটো দেখিছে ইয়াৰ পৰাও বহুত 4,000 ফুট তলত আছে, আমি যিটো ডিমাপুৰ 4,000 ফিট কে নিচে মেহে অৰ হাম 4,000 ফিট কে অৰ ওপৰ মেহে হওঁ, বহুত ওপৰত। এয়া চাওক পুৰা সূৰ্যৰ দৃশ্য, সূৰ্যাস্ত হ'ব ধৰিব অলপ পিছত, কি ধাওৰ কেইটা লুকা ভাকু খেলি আছে, ধাওৰৰ চাউনি অৰুণাচলতো পাটকাই ৰেঞ্জ ইয়াতেহে না, এয়াই ৰহস্যময় নাগালেণ্ডৰ চিৰ সৌন্দৰ্য ৰূপ। আৰু এতিয়া যাম আমি মণিপুৰ এণ্ড নাগালেণ্ড বৰ্ডাৰ, জকৰ মাজত এটা আছে জকৰ, এই সৰু এই জকৰ যিটো কি হয় এইটো সৰু নদী এখন আছে, নদী বুলি ক'লে একচুৱেলি ভুল হ'ব, এইটো সৰু ঝৰ্ণা এখন আছে, এইখনলৈকে যাম আৰু এতিয়া। তো আমাৰ ডেষ্টিনেশ্যন সেইটোৱে ফাইনেল ডেষ্টিনেশ্যন, ক'ত জেগা ঠিক আছে, সমাপ্ত ইয়াতে।
লাস্ট পালো আর আমার এইটু দে জিজাস ক্রাইজর সিম্বল তো আছে ক্রুসিফিকেশন এইটু ক্রস স্থান আছে যে এই ক্রস স্থানে আমার মেইন আমার লক্ষ্য স্থান এতিয়া বহুতে আইব নয় ফাগরি পরিছে উভতি গেছে বহুতখিনি এনেকৈ ছালীবর আর অল্প মানে কিন্তু আমি আর রখিব নিলে এবারে আইসো সেইভাবে চাই লো গোটেখিনি দুনাই আর অহা না যাব কেতিয়াও কারণ সচাকই বহুত কষ্টকর ঠাই নদী পার হব লাগে নদী মানে সরু সরু নদী আছে দুটা তিনটা সেইবোৰ পার হব লাগে বহুত ঠান্ডা পানি সেইবোৰ ক্রস করে আইসো তো এনেতো যাব দিব নারি সেইভাবে আজি চাই লো গোটেখিনি এইকেইটা আমার বন্ধু তিনগুলো জেমস চিরঞ্জীব মিলি আর হেক্স চালো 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 চালো।